ইতিবিতং খবর কংগ্রেসের মুখ্যমন্ত্রী পদর প্রার্থী নহয় সাংসদ গৌরব গগৈ দিল্লিত সংবাদ মাধ্যমের আগত এই ঘোষণা করলে খোদ সাংসদ গৰাকীয়ে সাংসদ হিসাবে কাম করে থাকি বিচরা গৌরব গগৈর পূর্ণ সমর্থন আছে কংগ্রেস এআইইউডিএফর মিত্রতাত মোৰ মুখ্যমন্ত্রী পদত মোর ইচ্ছা নাই মই মুখ্যমন্ত্রী হবলৈ নিবিচাৰো মোৰ ইচ্ছা নাই মোৰ মুখ্যমন্ত্রী হবলৈ ইচ্ছা নাই সাংসদ হিসাবে মই কাম করে থাকি বিচার এই মন্তব্য গৌরব গগৈর মোৰ মুখ্যমন্ত্রী পদত মোৰ ইচ্ছা নাই মই মুখ্যমন্ত্রী হবলৈ নিবিচাৰো মোৰ ইচ্ছা নাই পার্টি হিসাবে এজন সাংসদ হিসাবে মই পার্টির কারণে কাম করে যাম কংগ্রেস আর এআইডিএফর মিত্রতা সমর্থন করে গৌরব গগৈ যুব সমাজের আশা আকাঙ্ক্ষা সমূহ পূরণ করবলে চেষ্টা করে যাব বলে উল্লেখ করে ইফালে সিএএ বিরোধী শক্তি সমূহ একত্রিত করে বিজেপিক পরাভূত করাটোই উদ্দেশ্য হব লাগে বলেও উল্লেখ করে গৌরব গগৈয়ে পূর্বে একটা রাজনৈতিক স্থিতি আছে কা অহার পিছত একটা রাজনৈতিক বেলেগ একটা স্থিতি আজি ভিতর আজি আগবাড়ি গেছে যত আমি সকলে বিচার কি ফর দ্য সেক অফ আসাম ফর দ্য সেক অফ আসাম আমাকে একটা পজিটিভ গঠন হওয়া নতুন দলসমূহ স্বাগত জানাইছে গৌরব গগৈয়ে চুক্তির ছয় নম্বর দফা কমিটির প্রতিবেদন সন্দর্ভতো মন্তব্য করেছে গগৈয়ে চুক্তির ছয় নম্বর দফা রূপায়ণের নামত বিজেপি সরকারে নাটক রচনা করা বলে উল্লেখ করে গৌরব গগৈয়ে যে কমিটি লৈ অমিত শাহ ডাঙরিয়া বুকু ফলাই ডাঙর ডাঙর কথাখিনি কৈছিল সেইখন কমিটির রিপোর্টও গ্রহণ করা নাই তার মানে এটাই কথা কিন্তু মাত্র আমার অসমৰ মানুহক একটা ললিপপ দিবলে বিচাৰিছে ইফালে করোনাত আক্রান্ত হৈ অসমত বহু রোগীয়ে চিকিৎসালয়ত বিছনার অভাবত মৃত্যুবরণ করার কথাও কবলৈ নাপাহৰিলে গৌরব গগৈয়ে দিল্লীৰ পৰা পার্থজ্যোতি বৰাৰ রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট সংসদ ভবন চৌহদতে উজাগৰি নিশা কটালে নিলম্বিত আঠগৰাকী সাংসদে গান্ধী মূৰ্তিৰ তলত বহি উৰে নিশা প্ৰতিবাদ সাব্যস্ত কৰিলে নিলম্বিত সাংসদসকলে সাতদিনীয়া নিলম্বন প্ৰত্যাহাৰৰ দাবীত ধৰ্ণাত বহি মোদী চৰকাৰক কৃষক বিৰোধী আখ্যা দিলে নিলম্বিত সাংসদে সংসদ ভৱন চৌহদতে নিশা কটালে আঠ নিলম্বিত সাংসদে গান্ধী মূর্তির তলত বহি উজাগরি নিশা কটাই প্রতিবাদ সাব্যস্ত করলে রিপুন ভরাকে ধরি নিলম্বিত সাংসদ ডেরেক ওব্রায়ন সঞ্জয় সিং রাজীব ছাতাও কে রাগেশ দোলা সেন সৈয়দ নাসির হুসেন আর এলাম রাম করিমে দিল্লির গরম মহর কামুরর মাজতে একোকনক বিছনা চাদর পাড়ি তাতে শুই বহি প্রতিবাদ সাব্যস্ত করলে আঠ সাংসদে নিলম্বন উঠাই লওয়ার দাবিত সংসদ ভবন চৌহদতে প্রতিবাদত বহিল সাংসদ কেইগৰাকী প্রতিবাদস্থলীত সরকারি পক্ষই কোনো খবর নোলাক লৈ ক্ষোভ সাংসদ তথা অসম প্রদেশ কংগ্রেস সমিতির সভাপতি রিপুন বৰাৰ হি কন্টিনিউয়াসলি উই হ্যাভ বিন হিয়ার বাট নাইদার ফ্রম দি গভর্নমেন্ট সাইড নোবডি হ্যাজ কাম টু এনকোয়ার অ্যাবাউট আস টু গেট এনিথিং ইনফরমেশন অ্যাবাউট আস হাউ উই আর স্টেইং হিয়ার What is our problem here? Nothing. The whole night we have passed here, sleepless night, lots of mosquito is also there. But we have taken all this pain for the cause of the farmers of our country. মোদী সরকারক কৃষক বিরোধী আখ্যার সমালোচনা করলে ওরে রাতে সংসদ ভবনের সম্মুখত প্রতিবাদ সাব্যস্ত করা আপর সাংসদ সঞ্জয় সিংহে यहां देश के करोड़ों किसानों की आवाज उठाने के लिए बैठे हुए हैं इस देश की संसद में एक काला कानून पास किया गया है देश के किसानों के खिलाफ लेकिन जिस तरह से लोकतंत्र का गला घोट के संविधान का गला घोट के अल्पमत में होने के बावजूद बीजेपी ने जबरन ये बिल पास कराया उसके विरोध में हम लोग बैठे थे रात भर अभी भी हमारा धरना जारी है देवबारे सदनत करा अभव्य आचरण बाबे सात दिन निलंबित হৈছে আঠ সাংসদ রাজ্যসভার উপসভাপতি হরিবংশ নারায়ণের সম্মুখতে অভব্য আচরণ করে মাইক ভঙা সাংসদ কেজনক পুয়া চাহেরে অপ্যায়ন করলে উপসভাপতিগিয়ে হরিবংশ নারায়ণ সিংহে নিজে চাহ লৈ গৈ প্রতিবাদী সাংসদক আপ্যায়ন করা কার্যত প্রশংসাত গদগদ হয়ে পড়েছে প্রধানমন্ত্রী নরেন্দ্র মোদী টুইটযোগে মোদীর প্রশংসা শ বছর ধরে বিহারে আমাক গণতান্ত্রিক প্রমূল্যবোধ শিকায় আছে হরিবংশজিয়ে উৎসাহজনক আর প্রকৃত রাষ্ট্রনেতার আচরণে আজি পুয়ায় আমার গণতন্ত্রক গৌরবান্বিত করে তুলিলে
দুদিন পূৰ্বে তেওঁক আক্ৰমণ আৰু অপমানিত কৰা ধৰ্ণাৰত সাংসদসকলক নিজেই গৈ চাহেৰে অপ্যায়ন কৰা হৰিবংশজী এনে বিশাল হৃদয়ৰ অধিকাৰী। এই কাৰ্যই তেওঁ মহানতা প্ৰকাশ কৰিছে। মই ভাৰতবাসীৰ হৈ হৰিবংশজীক অভিনন্দন জনাইছো। অৱশ্যে একে সময়তে হৰিবংশ নাৰায়ণ সিঙে আন সাংসদৰ অভব্য আচৰণৰ বিষয়ে পত্ৰযোগে অৱগত কৰে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক। আনহাতে আন সাংসদৰ নিলম্বন প্ৰত্যাহাৰ নকৰা পৰ্যন্ত বিৰোধীয়ে সদন বৰ্জনৰ হুংকাৰ দিয়ে বিৰোধী দলপতি গোলাম নবী আজাদে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। শীঘ্ৰে ভক্তৰ বাবে মুকলি হ'ব শক্তিপীঠ কামাখ্যাৰ মুখ্য দুৱাৰ। কোভিড প্ৰটকল মানি মা কামাখ্যাৰ আশীষ ল'ব পাৰিব ভক্তগণে। অৱশ্যে মন্দিৰলৈ অহা ভক্তৰ বাবে থাকিব এক নতুন চৰ্ত। মুকলি হ'ব শক্তিপীঠ কামাখ্যা ধাম। কোভিডৰ সকলো প্ৰটকল মানি ভক্ত প্ৰৱেশ কৰিব পাৰিব মন্দিৰত। অৱশ্যে মন্দিৰত আহিব লগা ভক্তৰ বাবে থাকিব এক নতুন চৰ্ত। অচিৰে মুকলি হ'ব শক্তিপীঠ মা কামাখ্যা ধামৰ দ্বাৰ। পিছে শক্তিপীঠ মা কামাখ্যা ধামৰ দ্বাৰ মুকলি হোৱাৰ পিছতো আপুনি যদি কামাখ্যা ধামলৈ আহিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি কোভিড পৰীক্ষা কৰিবই লাগিব। তিনিদিনৰ ভিতৰত কোভিড পৰীক্ষাৰ ৰিপৰ্ট লগত লৈ আহিলে আপোনাক প্ৰৱেশ কৰাৰ সুযোগ দিব শক্তিপীঠ কামাখ্যা ধামত। হয়, কোভিড পৰীক্ষা কৰা ভক্তইহে প্ৰৱেশ কৰিব পাৰিব কামাখ্যাত। কোভিড পৰীক্ষা অবিহনে মন্দিৰত প্ৰৱেশ কৰিব নোৱাৰিব ভক্ত। অৱশ্যে বিগত ছমাহে বন্ধ থকা নীলাচলৰ মা কামাখ্যা ধাম মুকলিৰ এতিয়াও আনুষ্ঠানিক তাৰিখ প্ৰকাশ কৰা হোৱা নাই, কিয়নো শক্তিপীঠ মুকলিৰ পূৰ্বে কামৰূপ মহানগৰ জিলা প্ৰশাসনে প্ৰস্তুত কৰি দিয়া গাইডলাইন পূৰণ কৰিব লাগিব। দৈনিক 500 ভক্ত প্ৰৱেশ কৰিব পাৰিব মন্দিৰত। 500ৰ এজনো অধিক ভক্ত প্ৰৱেশ কৰিব নোৱাৰিব। এটা 500 মানুহ আমি ইয়াতে অনাৰ পিছত বাকী যিখিনি মানুহ ৰৈ যাব সেই মানুহখিনিৰ কাৰণে আমি কি ব্যৱস্থা কৰিম সেইটোৱে এতিয়া মেইন কথা আহি পৰিছে। সেইখিনিয়ে কথা। বিপৰীতে ভক্তৰ সমানে দেৱালৰ কাম কাজত জড়িত সকলো ব্যক্তিয়ে পৰীক্ষা কৰিব লাগিব কোভিড। অৱশ্যে এই সকলোবোৰৰ মাজতেই মন্দিৰ মুকলি হলেও কোনো ভক্তই মাৰ দৰ্শনৰ সুযোগ নাপাব। মাথোন মন্দিৰত পৰিক্ৰমা কৰাৰ সুবিধা পাব নিৰ্দিষ্ট সময়ৰ বাবে। VIP VVIPৰ ক্ষেত্ৰতো একে নিয়ম বলবৎ থাকিব। প্ৰসাদ গ্ৰহণ আৰু প্ৰদানৰ ক্ষেত্ৰতো নীতি নিয়ম বান্ধি দিছে প্ৰশাসনে। যিহেতু কৰোনা সংক্ৰমণৰ প্ৰভাৱৰ পৰা আমি এতিয়া মুক্ত হোৱা নাই, গতিকে প্ৰথম অৱস্থাত আমি ভাবিছোঁ যে মন্দিৰৰ চৌহদত দ্বাৰ মুকলি কৰি দি মন্দিৰটো পৰিক্ৰমাৰ কাৰণে দৰ্শনাৰ্থী আহিব। এবাৰ মন্দিৰ পৰিক্ৰমা কৰিম, খুব কম সময়ৰ কাৰণে পৰিক্ৰমা কৰি আকৌ যাব। এই ব্যৱস্থাটো আৰম্ভ হোৱাৰ পিছত আমিও গম পাম যে কেনেকুৱা ধৰণৰ পৰিস্থিতি বা হ'ব পাৰে, পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে, যিহেতু ছমাহ ধৰি মন্দিৰ বন্ধ হৈছে। এনেদৰে বহু নীতি নিয়মৰ মাজত শক্তিপীঠ মা কামাখ্যা দেৱালয় মুকলি কৰিবলৈ সাজু হৈছে। মাথোন আনুষ্ঠানিক মুকলিৰ পূৰ্বে কোভিডৰ সকলো আন্তঃগাঁথনি নিৰ্মাণ কৰিব দেৱালয়ে। তাৰ পাছত অচিৰেই মুকলি হ'ব শক্তিপীঠ কামাখ্যা ধাম। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। আছু AJYCPৰ ঔৰসত জন্ম লোৱা অসম জাতীয় পৰিষদ নামৰ দলটোৱে শক্তিশালী কৰিবনে আঞ্চলিকতা পদক, নে চিৰদিনৰ বাবে অসমৰ পৰা নিৰ্বাপিত কৰিব আঞ্চলিক শক্তিক? চাওক এই সন্দৰ্ভত আমাৰ এক ৰিপৰ্ট। আকৌ তপভোগাই উঠিবনে অসমত আঞ্চলিকতাবাদ? আছু AJYCPৰ নতুন দলক লৈ কিমান আশাবাদী ৰাইজ? এনেবোৰ প্ৰশ্নই এতিয়া ৰাইজক উদ্বিগ্ন কৰি তুলিছে। অসম গণ পৰিষদৰ কৰ্মকাণ্ডত অতিষ্ঠ হোৱা অসমবাসীয়ে নামেই সুধিব নিবিচৰা হৈছে আঞ্চলিকতাবাদ নামৰ শব্দটো। ইয়াৰ মাজতেই CAA আন্দোলনত একত্ৰিত হোৱা অসমবাসীৰ স্বতঃস্ফূৰ্ত সঁহাৰিক আছু AJYCPয়ে ৰাজনৈতিক দললৈ প্ৰক্ষেপ কৰিছে। কিন্তু সময়ৰ এই আহ্বানক সঠিকভাৱে আগবঢ়াই নিয়াত ভুল কৰা বুলি সমালোচনা কৰিছিল আলফা স্বাধীনৰ সেনাপ্ৰধান পৰেশ বৰুৱাই। জনগণক লগত মই যিবিলাক সিদ্ধান্ত লৈছে তাৰ প্ৰতিটো সিদ্ধান্তই ভুল। আৰু আছোৱে যদি আকৌ যে আমি আছো, আমি অসমৰ কেৱল মাত্ৰ চৌ জাতীয় সত্তা আছো, মানে অসমৰ জাতীয় সংগ্ৰামী সত্তা বুলি কৈ অহংকাৰত গৰ্ব হৈ থাকিলে, অহংকাৰত পতিত হৈ থাকিলে কেনেকৈ ধৰণৰ যদি সিদ্ধান্ত লয়, সেই সিদ্ধান্তবিলাক আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। বিশেষকৈ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনেও মানি ল'ব নোৱাৰে, ইয়াৰ লগতে সংগ্ৰামী জনতাই মানি ল'ব নোৱাৰে।
পরেশ বৰুৱাৰ পিছত এইবাৰ আছু আৰু এ জে ৱাই চি বিৰ নেতৃত্বত জন্মা অসম জাতীয় পৰিষদক লৈ সন্দেহ প্ৰকাশ কৰিলে প্ৰবীণ সাংবাদিক তথা ৰাজনৈতিক বিশ্লেষক হায়দৰ হুছেইনে। যদি আছুৰ লিডাৰসকলে, যুৱ ছাত্ৰ পৰিষদৰ লিডাৰসকলে বা পুৰণা লিডাৰসকলে, এতিয়া আমি ওলাইছে ক'ৰবাত ক'ৰবাত যে আগৰ এ জি পিৰ বিসম্বাদী এ জি পিৰ বহু মানুহে প্ৰাৰ্থিত্ব পাব পাৰে আছুত, যদি সেই চিনাকি মুখবিলাকে আপোনাৰ প্ৰাৰ্থিত্ব পায় আৰু নতুন যিসকলে প্ৰাৰ্থিত্ব পাব তেখেতসকলো আদৰ্শৱান, চৰিত্ৰৱান আৰু বিশ্বাসৰ সংকটৰ বিপৰীতে জনসাধাৰণে বিশ্বাস কৰিব পৰা মানুহ হ'ব লাগিব। এনেদৰে সন্দেহ প্ৰকাশ কৰি হায়দৰ হুছেইনে ক'লে এইবাৰেই শেষ সুযোগ আঞ্চলিক শক্তি উত্থানৰ, ভুল কৰিলে চিৰদিনৰ বাবে নিৰ্বাচিত হ'ব আঞ্চলিকতাবাদ। আচলতে মই ভাবোঁ এইবাৰ হ'লে হ'ল, নহ'লে কিন্তু অসমত চিৰদিনৰ কাৰণে আঞ্চলিকতাবাদৰ বন্তি নুমাব। আৰু এইবাৰো আপুনি মন কৰিলে দেখিব, সাধাৰণতে হয় কি যে ডাঙৰ মাছটোৱে সৰু মাছটোক গিলে। ইতিমধ্যে বিজেপিৰ লগ লাগি বহুকেইটা সৰু সৰু ৰাজনৈতিক দলৰ এটা অস্তিত্বৰ সংকট আহিছে। ইমানতে ক্ষান্ত নাথাকিল হায়দৰ হুছেইন, বোলে 126 জনহে হ'ব বিধায়ক, তাতে যদি সকলোৱে মন্ত্ৰী বিধায়ক হ'ব বিচাৰে ৰাইজৰ সেৱক কোন হ'ব? মানুহৰ মাজত গৈ ক'ব লাগিব যে মোক এম এল এ নালাগে, মোক মন্ত্ৰী নালাগে, অসমখন লাগে, অসমীয়া জাতিক লাগে, অসমীয়া জাতি আৰু অসমখন বচাবৰ কাৰণে মই সৰ্বোচ্চ ত্যাগ কৰিবলৈ সাজু আছোঁ। মই এম এল এ নহওঁ, মই মন্ত্ৰী নহওঁ, এম এল এ মন্ত্ৰী হওঁ বুলি কোনো নহয়, পৰিৱেশ আৰু এই ৰাজনৈতিক পৰিৱেশ আৰু পৰিস্থিতিয়ে নিয়ন্ত্ৰণ কৰে। সেইকাৰণে পৰিৱেশে আৰু পৰিস্থিতিয়ে আপোনাক মন্ত্ৰী কৰে, আপোনাক এম এল এ কৰে, আপোনাৰ বুদ্ধিমত্তাও লাগিব, সেই পৰিৱেশ পৰিস্থিতিক নিজৰ অনুকূলে ব্যৱহাৰ কৰাৰ চতুৰালি লাগিব। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। মন্ত্ৰী পীযুষ হাজৰিকাৰ পিছত এইবাৰ মন্ত্ৰী নৱকুমাৰ দলে পাহৰিলে কোভিড প্ৰট'কল। শ শ লোকক সমবেত কৰি মন্ত্ৰী নৱকুমাৰ দলে শুভাৰম্ভ কৰিলে 2 কোটি টকীয়া সাংস্কৃতিক প্ৰকল্পৰ নিৰ্মাণ কাৰ্য, কিন্তু ক'ত কোভিড প্ৰট'কলক ভৰিৰে মোহাৰিলে খুদ মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ বাবে পৃথক নেকি কোভিড প্ৰট'কল? মন্ত্ৰীয়ে বাৰে বাৰে ভংগ কৰে কোভিড প্ৰট'কল। কোভিড প্ৰট'কল ভাঙি শ শ লোকৰ উপস্থিতিৰে মন্ত্ৰী নৱকুমাৰ দলৰ সভা, শ শ লোকৰ উপস্থিতিৰে অনুষ্ঠিত কৰিলে 2 কোটি টকীয়া সাংস্কৃতিক প্ৰকল্প নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি সভা। এয়া সোমবাৰৰ দৃশ্য, ঢকুৱাখানা সমষ্টিৰ মাতমৰাত নৱকুমাৰ দলৰ বৃহৎ সভা। কোভিড প্ৰট'কল ধূলিচ্ছাত কৰি সামাজিক ব্যৱধান নমনাকৈ অনুষ্ঠিত হ'ল সভা। সামাজিক ব্যৱধান পাহৰি গায়ন বায়নৰ দলে আদৰি আনিলে মন্ত্ৰী নৱদলক। সামাজিক ব্যৱধান পাহৰি মন্ত্ৰীয়ে ডিঙি পাতি দিলে গামোচা পিন্ধাবলৈও। এনেদৰে ইজনৰ পিছত সিজন মন্ত্ৰীয়ে অজুহাত পালে অনুষ্ঠিত কৰে সভা। আৰু একেখন চৰকাৰেই কৰোণাৰ পৰা হাত সাৰিবলৈ সাধাৰণ মানুহৰ বাবে জাৰি কৰিছে সামাজিক ব্যৱধানৰ নিৰ্দেশ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18 অসম নৰ্থ ইষ্ট। নকল সোণ বা নকল টকা নহয়, এবাৰ গাড়ী দিয়াৰ প্ৰলোভনেৰে নাগালেণ্ডৰ মহিলাক ৰাম ঠগন দিলে লখিমপুৰৰ বঙালবুঢ়াৰ যুৱকে। 5 লাখ টকা আদায় দিয়াৰ পিছত এতিয়া আৰক্ষী থানাৰ দুৱাৰে দুৱাৰে হাহাকাৰ কৰি ফুৰিছে প্ৰবঞ্চনাৰ বলি হোৱা মহিলাগৰাকীয়ে। গাড়ী ব্যৱসায়ত ধৰিছে নকল সোণৰ বেপাৰী ফৰিদ আহমেদে। এইবাৰ ফৰিদৰ জালত পৰিল নাগালেণ্ডৰ এগৰাকী মহিলা। টাটা চুমু বিক্ৰীৰ প্ৰলোভনেৰে 5 লাখ টকা আত্মসাত কৰিলে ফৰিদে। তাৰ আঁৰত আছে এক দীঘলীয়া কাহিনী। নিজকে ৰবি কিষাণ নামেৰে 3 মাহ পূৰ্বে ফেচবুকযোগে চিনাকি হয় নাগালেণ্ডৰ ফেক টাউনৰ মহিলা এগৰাকীৰ সৈতে। প্ৰথমে ফেচবুকত বাৰ্তালাপ, তাৰপিছত হোৱাটছআপ, ঘনে ঘনে ভিডিঅ' কলিং। সুযোগ বুজি মহিলাগৰাকীক দিয়ে গাড়ী বিক্ৰীৰ প্ৰস্তাৱ। ভিডিঅ' কলিং কৰি দেখুৱালে এখন টাটা চুমু। ফেচবুকত চিনাকি ৰবি কিষাণৰ কথামতে নাগালেণ্ডৰ মহিলাগৰাকীয়ে 5 লাখ জমা দিলে এটা বেংক একাউণ্ট নম্বৰত। পিছে গাড়ী নিবলৈ আহিহে হাহাকাৰ লাগিল মহিলাগৰাকীৰ। গাড়ীও নাই, মানুহো নাই, মোবাইলো চুইচ অফ।
নাইতো রবি কিষান হ্যাঁ উসকা নাম রবি কিষান হ্যাঁ বলা লেকিন ও ভি ফেচ হে হ্যাঁ ওইনে গাড়ি দেগা বলা 5 লাখ রুপিয়া লিয়া লিয়া কিতনা দিন হো গয়া দে 27 মে মেনে ট্রান্সফার কিয়া উসকা অ্যাকাউন্ট মে সুপিয়া কাতানতা হ্যাঁ অ্যাকাউন্ট মে প্রবঞ্চিত মহিলা গড়াকি কাছাপে অসম আরক্ষীর এজাহার দাখিল করে নাগাল্যান্ড আরক্ষীর সরতো নাগাল্যান্ড আরক্ষীও ডব্লিউটি মেসেজ যোগে অভিযুক্তৰ ওপৰত ব্যৱস্থা গ্ৰহণৰ অনুৰোধ জনাইছে লক্ষীমপুৰ আৰক্ষীক পিছে নগা মহিলাগৰাকীয়ে দেখুওৱা ফটোৰ আধাৰতহে ওলাল ৰবি কিষাণৰ আচল পৰিচয় নকল টকা নকল সোণৰ ব্যৱসায়ী তথা ধন আত্মসাতকে ধৰি বহু গোচৰ থকা ফৰিদ আহমেদে ৰবি কিষাণ নামেৰে প্ৰবঞ্চনা কৰিলে নাগালেণ্ডৰ মহিলাগৰাকীক পৰিচয় উদ্ধাৰৰ পিছতো কিন্তু লক্ষীমপুৰ আৰক্ষীয়ে আটক কৰিব পৰা নাই প্ৰবঞ্চক ফৰিদ আহমেদক লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট নগাঁৱৰ চাৰিবাৰৰ সাংসদ ৰাজেন গোহাঁইক লাগে বৰহমপুৰ সমষ্টিত প্ৰাৰ্থিত্ব সভাপতি ৰঞ্জিত কুমাৰ দাসৰে বৈঠকৰ পূৰ্বেও মনৰ কথা কৈছিল ৰাজেন গোহাঁই ইয়াৰ পিছতেই বৰহমপুৰ সমষ্টিৰ বিজেপিৰ অন্যতম প্ৰাৰ্থিত্ব প্ৰত্যাশী জিতু গোস্বামীয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া গুৰুৱে বিচাৰিছে মাৰ্টৰ হকে বিচাৰিছে গুৰুৱে যেতিয়া টিকেট বিচাৰিব আমি ক'ৰ পৰা আৰু টিকেট বিচাৰিম নগাঁৱৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ কথা কি কৈছে বিজেপিৰ যুৱ নেতা জিতু গোস্বামীয়ে 2016ৰ নিৰ্বাচনত চামগুৰি সমষ্টিত প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা জিতু গোস্বামীয়ে দীৰ্ঘদিন ধৰি সাংগঠনিক দিশত কাম কৰি আছে বৰহমপুৰত প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই প্ৰতিনিধিত্ব কৰা এই সমষ্টিটোৰ বিজেপিৰ অন্যতম টিকট প্ৰত্যাশী জিতু গোস্বামী পিছে সমষ্টিটোত শেহতীয়াকৈ প্ৰাৰ্থিত্বৰ মন মেলিছে নগাঁৱৰ চাৰিবাৰৰ সাংসদ ৰাজেন গোহাঁই খেলাৰতো ইচ্ছা আছে কিন্তু এইটো দলে খেলুৱাব লাগিব দলে য'ৰ পৰা খেলুৱাব খোজে তাতে খেলিম চাওক আশা কৰা মতেতো নহয় যিহেতুকে বহমপুৰটো এলায়েন্স পাৰ্টনাৰৰ লগত আছে গতিকে দলে চিন্তা কৰিব ক'ত কেনেকৈ এডজাষ্ট কৰিব পৰা যায় ইচ্ছা প্ৰকাশ কৰিছোঁ এজন জ্যেষ্ঠ কৰ্মী হিচাপে আৰু সেই হিচাপে যদি দলে ভাবে যে এওঁক খেলোৱাটো উচিত হ'ব যদি খেলাই তেতিয়াহ'লে খেলিম কৰিব পৰা জিতু গোস্বামীয়ে সেই সুযোগ বুজি মাৰ্জিতভাৱে এৰিছে ৰাজেন গোহাঁইলৈ প্ৰশ্ন বিজেপিত জানো আছে টিকট বিচৰাৰ পৰম্পৰা তেখেতে যিহেতু টিকেট বিচাৰিছে আমাৰতো আৰু সেইটো টিকেট বিচৰাৰ দৃষ্টতা থাকিবই নোৱাৰে নহয় জানো গুৰুৱে যেতিয়া টিকেট বিচাৰিব আমি ক'ৰ পৰা আৰু টিকেট বিচাৰিম টিকেটটোতো নিবিচাৰোঁ কিন্তু আমাৰ দলত টিকেটটো বিচৰাটো নিয়ম পৰম্পৰা নাই সম্পূৰ্ণ পৰম্পৰা আছে টিকেট কোনেও নিবিচাৰে টিকেট বিচাৰি কংগ্ৰেছৰ দৰে আমি কোনো এপ্লিকেশ্যন কৰিব নালাগে ঠিকেই বিজেপিত নাই টিকটৰ বাবে আবেদনৰ পৰম্পৰা তাৰ উদাহৰণ বিগত লোকসভা নিৰ্বাচনত টিকট প্ৰদান হঠাৎ নগাঁৱৰ টিকট লাভ কৰিছিল বিধায়ক ৰূপক শৰ্মাই ইফালে সততে প্ৰফুল্ল কুমাৰ মহন্তক টাৰ্গেট কৰি অহা বিজেপি নেতা জিতু গোস্বামীৰ হঠাতে সলনি হৈছে মূৰ প্ৰফুল্ল কুমাৰ মহন্তই বৰহমপুৰত গণভিত্তি হেৰুৱাইছে বুলি ৰাজেন গোহাঁইয়ে কোৱাৰ পিছদিনাই ৰাজনীতিৰ চতুৰালিৰে জিতু গোস্বামীয়ে প্ৰফুল্ল কুমাৰ মহন্তৰ আশু আৰোগ্য কামনা কৰি ক'লে অগপ ত্যাগ কৰিলে নেকি প্ৰফুল্ল কুমাৰ মহন্তই 2019ত ৰূপক শৰ্মা ডাঙৰীয়াই টিকেটৰ এপ্লিকেশ্যনটো দিয়া নাছিলে তেখেতক টিকেট প্ৰদান কৰিছিলে সেই টিকেটৰ এমপেনেলততো মোৰো নামো আছিলে দলে বিবেচনা কৰিব ভালকে আৰু মই কেতিয়াও কোনো সমষ্টিত টিকেট বিচৰা বুলি আজিলৈকে দলে যি দায়িত্ব দিছে পালন কৰি আছে কোনো ধৰণৰ কোনো কথাতে কোনো মিটিঙতো আজিলৈকে মই পোৱা নাই এতিয়াওতো মহন্ত ডাঙৰীয়া অগপতে আছে এতিয়াতো তেখেতে অগপত ত্যাগ কৰি ওলাই যোৱা নাই যিহেতু আমাৰ মিত্ৰ দলৰ কথা মই বিচাৰিছো তেখেতে সোনকালে স্বাস্থ্য ভাল হৈ তেখেত ঘূৰি আহক দলে হেনো যি সিদ্ধান্ত ল'ব তাকে মানি ল'ব বিজেপি নেতাগৰাকীয়ে পিছে এটা কথা স্পষ্ট জিতু গোস্বামীয়ে খুলি নক'লেও বৰহমপুৰক লৈ খুবেই বেছি আশাবাদী তেওঁ হিতেশ ডেকাৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট খবৰ জনাই থাকিম কিন্তু পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ